গোটেই মানুহ কাৰণেই মোক দুমাতিলত ৰাখিলে। মোৰতো এতিয়া বেয়াকৈ ক'বলৈ মন যাব, এই মূৰ্খ কম ধতুৱা অত আজি সদনত কিয় বহি আছে, তেওঁলোক কিয় বহি আছে, তেওঁলোকক ৰাইজে টকা ঘটিবলৈ আৰু পাৱাৰত থাকিবলৈ পঠিয়াইছে নে বটদ্ৰৱাৰ যিখিনি ভূমিহীন মানুহ উচ্ছেদ হৈ আছে তেওঁলোকৰ এই নপুংসকবোৰৰ বিবেকৰ দংশনক কিয় এবাৰো ভোগা নাই? সংখ্যালঘু ৰাইজে আজি প্ৰশ্ন কৰক যে যি কংগ্ৰেছ দল, এই কংগ্ৰেছ যি কংগ্ৰেছ দলে ধৰ্মনিৰপেক্ষতাৰ শ্লোগান আওৰাই থাকে, সেই কংগ্ৰেছ দলৰ আজি বিধায়কসকল বটদ্ৰৱত হ'বলগীয়া অমানসিক অমানৱীয় উচ্ছেদৰ এই সময়ছোৱাত তেওঁলোকে কেনেকৈ নীৰৱে সদনত বহি থাকিব পাৰে?